দুৱাৰে ভাগৰ পৰা দেখুৱাই আহিছোঁ যোৰহাটৰ বান পৰিস্থিতিৰ খবৰ দি আহিছোঁ। আৰু যিহেতু যোৰহাট জিলাৰ জাতিমুখৰ পৰিস্থিতি অধিক ভয়ানবহ হৈ পৰিছে পুৱাৰ ভাগৰ পৰা, আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ ক্ষিপ্ৰ গতিত এতিয়াও বৃদ্ধি পাই আছে, আৰু এই মুহূৰ্তত আমি যদি কওঁ যোৰহাটৰ বালিচাপৰিৰ যি আচলতে মথাউৰিৰ যি স্লুইচ গেট, ছইল কনজাৰ্ভেশ্যনৰ ভূমি সংৰক্ষণ বিভাগৰ যিখন স্লুইচ গেট, সেই স্লুইচ গেটখনৰ এটা অংশ ইতিমধ্যে ভাঙি লৈ গৈছে, আৰু মই সেই স্থানত বৰ্তমান উপস্থিত আছোঁ। অতি বিপদসংকুল হৈ পৰিছে, আৰু এই যি স্লুইচ গেটৰ এটা অংশ ভাঙি নিয়াৰ লগে লগেই ইয়াতে এটা বৃহৎ অঞ্চল মুহূৰ্ততে প্লাবিত হোৱাৰ আশংকা কৰা হৈছে। যিহেতু লাহদৈগড়ৰ পৰা আৰম্ভ কৰি বিভিন্ন এলেকা প্লাবিত হৈ পৰিছে, কৃষিপথাৰ প্লাবিত হৈছে, আৰু একেদৰে আমি পুৱাৰ ভাগতে এই কথাটো কৈছিলোঁ যে জাজিমুখৰ পাৰঘাটৰ পৰা যি আচলতে বেজৰ চিগা সংযোগী যিটো পথ, সেই পথটোৰ বহুকেইটা স্থানত ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ কোবাল সুতে ইতিমধ্যে ছিঙি লৈ গৈছে। আৰু মই যিখন স্লুইচ গেটৰ কথা কৈছোঁ, সেই স্লুইচ গেটত ইতিমধ্যে উপস্থিত আছে জলসম্পদ বিভাগৰ বিষয়ববীয়া উপস্থিত আছে, ছইল কনজাৰ্ভেশ্যনৰ বিষয়ববীয়া উপস্থিত আছে, আৰু তিয় সমষ্টিৰ বিধায়িকাৰ প্ৰতিনিধি বিকাশ শইকীয়া ডাঙৰীয়া আছে। পুৱাৰে পৰাই তেওঁ তদাৰক কৰি আছে কেনেকুৱা ধৰণে আচলতে এই যিটো সমস্যা, এই সমস্যাটো সমাধান কৰিব পৰা যায়, এই গোটেই কথাখিনি চোৱা চিতা কৰি আছে। আমি তেওঁৰ প্ৰতিক্ৰিয়া ল'ম। মই যিহেতু বিষয়ববীয়াসকল আছে, মই জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা আছে, মই তেওঁৰ প্ৰতিক্ৰিয়াও ল'ব লাগিব। মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু পুৱাৰে পৰাই আপুনি ইয়াত আছে, কেনেকুৱা ধৰণে মোকাবিলা কৰিব পৰা যাব যিহেতু এটা অংশ ইতিমধ্যে খহি গৈছে বা ক্ষিপ্ৰগতিত পানী সোমাইছে, চাটাৰখন বেণ্ড হৈ গৈছে? এইটো আচলতে শুনক, মই কৈছোঁ এইটো 2014 ছইল কনজাৰ্ভেশ্যনে বনাইছে, এইটো লিখা আছে, এইটো আমাৰ নহয়, ৱাটাৰ ৰিচোৰ্চৰ নহয়, ছইল কনজাৰ্ভেশ্যন, ছইল কনজাৰ্ভেশ্যনে বনাইছিলে। তাৰপৰা এইটো চাটাৰটো কিবা কাৰণে সম্ভৱ, কিবা কাৰণে অকণমান ক'ৰবাত জোৰ পৰিলে, জোৰ পৰি বেণ্ড হৈ গৈছে, এইটো চাটাৰটো ওলাই যোৱা নাই, বেণ্ড হৈ যোৱাৰ কাৰণে পানী সোমাই গৈছে সেইটোৱে। এতিয়া আমি নতুনকৈ আকৌ মেকানিকেলক কৈছোঁ, এইটো চাটাৰটো মানে তেওঁলোকে ষ্টাৰ চাইজৰ চাটাৰ বনাওক, এতিয়া জোখ লৈছে, বনাই পেলাই তাৰ আগত দিব, আৰু তাৰ আগত আমি মেগা বেগ মাৰি দিম, জিঅ' বেগ। এতিয়া এতিয়া এই এতিয়া সম্ভৱ হয় জানো? হ'ব, তেনেকৈ হয় ন, এইটো স্লুইচটো তেনেকৈ ধৰণে ডেমেজ হয়, এইটো মাজে মাজে স্লুইচ ডেমেজ হ'লে সেইটোৱে উপায়, তাৰ বাহিৰে বেলেগ উপায় নাই। এতিয়া পানী বাঢ়ি থকা অৱস্থাত সেইটো সম্ভৱ? অঁ, বাঢ়ি থকা অৱস্থাতে এইটো কৰা গছ, বাঢ়ি থকা অৱস্থাত সম্ভৱ হ'ব। যদি সেইটো কৰিব পৰা নাযায় খহি যোৱাৰ আশংকা আছে, মাথাৰ ভাগি যোৱাৰ আশংকা আছে নেকি? কোনটো নহয়, এইটো এইটো আপোনাৰ প্ৰপাৰলি ট্ৰিটমেণ্ট নকৰিলেহে মাথাৰ দিগদাৰ হ'ব। তাৰমানে পানী ফ্ল' গৈ আছে, এইটো চেনেল আছে, গৈ আছে, তাক যদি আপুনি প্ৰপাৰলি বন্ধ কৰিব নোৱাৰে তেতিয়াহে মাথাৰ দিগদাৰ কৰিব। ছইল কনজাৰ্ভেশ্যনৰ বিষয়ববীয়া আছে? আছে, ইয়াত ছইল তেওঁ মাতিছোঁ, ডি চি ছাৰেও জানে, চবেই জানে, এইটো আহিছে ছইল কনজাৰ্ভেশ্যনৰ হেৰি আছে। অঁ, নিশ্চয়কৈ মই অকণমান বিকাশ শইকীয়াৰ প্ৰতিক্ৰিয়া ল'ব লাগিব। তেওঁ পুৱাৰ ভাগৰ পৰাই গোটেইখিনি তেওঁ তদাৰক কৰি আছে কেনেধৰণে এই সমস্যা, যিহেতু জাজিমুখৰ ইতিমধ্যেই তেওঁ পুৱাৰ ভাগত জাজিমুখ পাৰঘাটৰ গোটেই পৰিৱেশটো তেওঁ তদাৰক কৰিছে। তাতে যিহেতু 15-20 ৰাজহ গাঁও ইতিমধ্যে প্লাবিত হৈছে, আমি তেওঁৰ প্ৰতিক্ৰিয়া ল'ব লাগিব। এই স্থানতে যিহেতু এই স্লুইচ গেটখনে এটা ভয়াৱহ সংকেত নমাই আনিছে, ইতিমধ্যেই প্লাবিত হৈছে, খুব ক্ষিপ্ৰগতিত পানী সোমাইছে, আপুনি কেনেকুৱা ধৰণে নিৰ্দেশনা দিছে বা কেনেকুৱা ধৰণে গোটেই প্ৰক্ৰিয়াটো চাইছে? চাওক, যোৱাকালিৰ পৰা আচলতে ৰাতিৰ পৰাই পানীটো বাঢ়িছে, আৰু এইটো এটা সামগ্ৰিকভাৱে বাঢ়িছে বুলি ক'ব লাগিব, গোটেই ব্ৰহ্মপুত্ৰৰ এটা ভয়াৱহ ৰূপ লৈছে। আৰু আমি আজি ৰাতিপুৱা জাজিমুখত গোটেই বানপানী পৰ্যবেক্ষণ কৰিছোঁ, ইয়াৰ পিছত আজি এই আমি য'ত উপস্থিত আছোঁ এই ৰংদৈ গেটত, ইয়াতো চাইছোঁহি গোটেইখিনি, আৰু ইয়াতে যিখন গেট তলৰ পৰ্যায়ত এটা পাল্লা বেণ্ড হৈ গৈছে, আৰু আমাৰ বিভাগীয় বিষয়া কৰ্মচাৰীসকলে আহিছে, ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট, ছইল কনজাৰ্ভেশ্যন, গোটেইখিনি আহিছে, আমাৰ জিলা প্ৰশাসনৰ বিষয়াসকলো ইয়াত লাগি আছে। আমি আশা ৰাখিছোঁ খুব সোনকালে আজি দিনটোৰ ভিতৰতে, আজি যিটো আমাৰ গেটৰ সমস্যা আছে, সেই গেটৰ সমস্যাটো আমি সমাধান হ'ব বুলি ভাবিছোঁ, আৰু তাৎক্ষণিক ব্যৱস্থাই গ্ৰহণ কৰিছে জিলা উপায়ুক্ত মহোদয়েও বেলেগ বেলেগ ধৰণে তেখেতসকলক ৰাতিপুৱা নিৰ্দেশনা প্ৰেৰণ কৰিছে, আমিও জিলা উপায়ুক্ত মহোদয়ৰ লগত কথা পাতিছোঁ বা বিভাগীয় বিষয়া কৰ্মচাৰীসকলৰ লগতো কথা পাতিছোঁ, আৰু তাৰপিছতে সকলোখিনি ইয়াত উপস্থিত হৈছে, আৰু যাতে এই সমস্যাটো সমাধান কৰিব পাৰি আৰু আমাৰ স্থানীয় ৰাইজ যাতে ইয়াৰ পৰা বিশেষভাৱে ক্ষতিগ্ৰস্ত নহয় তাৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে গোটেইখিনি কৰা হৈছে। লগতে আৰু এটা কথা সোধোঁ, যিহেতু জাজিমুখ অঞ্চলৰ বৃহৎ এটা এলেকা প্লাবিত হৈছে, যথেষ্ট পৰিয়ালৰ বাসগৃহ পানীত ডুব গৈছে, কেনেকুৱা ধৰণৰ প্ৰশাসনৰ পৰা কেনেকুৱা ধৰণৰ সহযোগিতা পোৱা হৈছে?
স্থানীয় প্রশাসনৰ লগত আমি যোগাযোগ কৰিছো আৰু প্ৰশাসনৰ বিষয়া কৰ্মচাৰীসকল ৰাতিপুৱাৰ পৰা জাজিমুখত আছে আমিও লগ ভাগ পাইছো তেখেতসকলক ৱাটাৰ ৰিসোর্স ডিপাৰ্টমেণ্টৰ আমাৰ যিসকল কৰ্মচাৰী তেখেতসকলো তাত উপস্থিত আছে চাৰ্কুল অফিচাৰ এডিচি অন্যান্য যিসকল জিলা প্ৰশাসনৰ বিষয়া তেখেতসকলো তাত উপস্থিত আছে আৰু যাতে আমাৰ স্থানীয় যিসকল ব্যক্তি জাজিমুখ অঞ্চলৰ তেখেতসকলো যাতে বিশেষভাৱে ক্ষতিগ্ৰস্ত নহয় বা অন্যান্য সা সুবিধাৰ পৰা বঞ্চিত নহয় তাৰ বাবে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে গোটেইখিনি কৰা হৈছে। নিশ্চয়কৈ এয়া আছিলে বিকাশ শইকীয়া ডাঙৰীয়া। ইতিমধ্যে যে যি আচলতে খুব ক্ষিপ্ৰগতিত ব্ৰহ্মপুত্ৰৰ পানী বাঢ়ি আহিছে আৰু তাৰে সৈতে মোকাবিলা কৰিব পৰাকৈ সকলো ধৰণৰ ব্যৱস্থা কৰা হৈছে বুলি জিলা প্ৰশাসনৰ লগত আলোচনা কৰি তেওঁ অৱগত কৰিছে। আৰু অতি ভয়াৱহ মই আকৌ অকণমান যদি মই সম্ভৱ হয় মই দেখুৱাব বিচাৰিছোঁ যি আচলতে ৰংদৈ পথাৰৰ যি পথাৰ এই পথাৰৰ যিটো পৰিৱেশ সেই পৰিৱেশটো আমি দেখুৱাব বিচাৰিছোঁ। ভূমি সংৰক্ষণ বিভাগৰ বিষয়ববীয়াসকল আছে তেখেতসকলে পুৱাৰে পৰাই যিহেতু এই গোটেইখিনি চোৱা চিতা কৰি আছে মই স্থানীয় লোকৰ প্ৰতিক্ৰিয়া ল'ব লাগিব অকণমান প্ৰতিক্ৰিয়া ল'ব লাগিব কেনেকুৱা ধৰণে ব্যৱস্থা লোৱা হৈছে বা কেনেকুৱা ধৰণৰ ইয়াতে পৰিৱেশৰ সূচনা হৈছে যিহেতু খুব ক্ষিপ্ৰগতিত পানী সোমাই আছে। নহয় ছাৰহঁত আহিছে তেখেতলোকে কৈছে যে পানীটো যিমানটো পাৰে তেওঁলোকে জিঅ' বেগৰ ব্যৱস্থা কৰিছে কিন্তু পানী এইফালৰ পৰা ফৰ্চটো বহুত বেছি হৈ আছে কাৰণে গৈ আছে কিন্তু এইপিনে আমাৰ কমচে কম বালিচৰপৰি পৰা এলেকা ধৰি যথেষ্টখিনি গাঁও আছে গাঁৱৰ মানুহৰ ম'হৰ পৰা গৰুৰ পৰা ধৰি গোটেইখিনি আছে এনেকুৱা এটা মানে ঘপককৈ হৈ যোৱাৰ কাৰণে কাৰো এতিয়া একো এটা মনত চবে মানে খেলিমেলি লাগি আছে যে কি হ'ব আৰু যদি আজি ৰাতিটো এনেকুৱা ধৰণে পানীটো গৈ থাকে কিন্তু এই বালিচপৰি অঞ্চলৰ গোটেই মানুহখিনি পানীৰ ভিতৰত ঘৰৰ ভিতৰত মানে পানী সোমাই যাব একো ব্যৱস্থা নাথাকিব আৰু সেইটো কাৰণে যদি প্ৰশাসনে কিবা এটা ব্যৱস্থা সোনকালে কৰে তেতিয়া মানুহখিনি সুবিধা হ'ব কাৰণ হাজাৰ হাজাৰ মানুহৰ ঘৰত পানী সোমাব তাৰ ব্যৱস্থাৰ কাৰণে এতিয়া কিমানখন গাঁও আচলতে প্লাবিত হোৱাৰ আশংকা কৰা হৈছে তাত 15-20খন গাঁও আছে 15-20খন গাঁও আছে সব মানুহৰ খেতিৰ ওপৰতে জীৱনটো আছিলে বা গৰু ম'হ ছাগলী তেনেকুৱাখিনি আছে আজি এতিয়া ধৰক 2-3 ঘণ্টাৰ ভিতৰত গাঁৱৰ ওচৰা ওচৰি কিছুমান মানুহৰ ঘৰৰ ওচৰা ওচৰি পানী পাই গৈছে বেক চাইডে পানী সোমাইছে আৰু তেনেকৈ 2-3 ঘণ্টা এনেকৈ যদি কণ্টিনিউ পানীটো চলি থাকে তেতিয়া গাঁৱৰ ভিতৰত পানী সোমাই যাব। এয়া আছিলে স্থানীয় লোক আৰু ইতিমধ্যে অৱগত কৰিছে। মই আকৌ কৈছোঁ যে এই যি আচলতে ৰংদৈ মথাউৰিৰ সমীপৰ যি স্লুইচ গেট যিখন ছইল কনজাৰ্ভেশ্যনৰ বুলি অৱগত কৰিছে এই স্লুইচ গেটখন ইতিমধ্যে অতি ভয়াৱহ হৈ পৰিছে। হুৰাহুৰে এই স্লুইচ গেটৰ এটা অংশৰে পানী সোমাই যোৱা পৰিলক্ষিত হৈছে আৰু এই সমস্যাটো ইতিমধ্যে জলসম্পদ বিভাগৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা তেওঁ কৈছে যে ইয়াতে পুনৰ এখন ইয়াতে তেওঁলোকে প্ৰতিৰোধ কৰিব পৰা এটা শক্তি ইয়াতে তেওঁলোকে তৈয়াৰ কৰাৰ কথা কৈছে কিন্তু যি আচলতে প্ৰচণ্ড সোঁত মই আকৌ দেখুৱাইছোঁ এই সোঁতৰ আচলতে কিমান আচলতে প্ৰযুক্তি আছে যোৰহাট জলসম্পদ বিভাগেই হওক বা যি আচলতে ছইল কনজাৰ্ভেশ্যনৰ হাততেই হওক এই যি সোঁত দেখিছে এই সোঁত প্ৰতিৰোধ কৰিব পৰা কিমান ডাঙৰ প্ৰযুক্তি আছে যোৰহাট জলসম্পদত সেইটো কিন্তু ডাঙৰ কথা কিন্তু সমান্তৰালভাৱে এই যি আচলতে বৃহৎ অঞ্চল আকৌ কৈছোঁ যে বালিচাপৰিৰ পৰা আৰম্ভ কৰি লাহদৈগড় ঢেকীয়াখোৱাকে গোটেই বৃহৎ এটা অঞ্চল এই অঞ্চলটোলৈ কিন্তু এই যি আচলতে স্লুইচ গেট যিখন স্লুইচ গেটে যি পানী সোমাইছে এই পানীয়ে কিন্তু এক অশনি সংকেত কঢ়িয়াই আনিছে ভয়াৱহ আচলতে সকলোৰে কাৰণে এটা ভয়াৱহ সমস্যা সৃষ্টি হ'ব বুলি আশংকা কৰিছে। ভৰিকেইটা পুনৰ জাল বাঢ়ি গ'ল